দূৰৰে দেউলৰে শুৱনি আমাৰ গাঁওখন অতি শুৱনি গছেৰে ভৰা, তাল ভৰি ভৰি ফল ফুল লাগে কত পাওঁ তল সৰা। শুৱনি আমাৰ ধাননি পথাৰ ধানেৰে উপচি পৰে, শুৱনি নদীৰ পানী ভৰা গাত মদৈয়ে বেপাৰ কৰে। চালত কোমোৰা লাও জিকা ভোল, ভঁৰালত জহা ধান, গোহালিত গৰু পুখুৰীত মাছ, বাৰীত তামোল পাণ। গছৰ ডালত শুৱনি চৰাই শুৱলা সংগীত গায়, শাকনিত শাক ফুলনিত ফুল দেখিলে হিয়া জোৰাই। ঘৰে ঘৰে ৰং ধেমালিৰ হাত, ঘৰে ঘৰে হাঁহি মুখ, ঘৰে ঘৰে ভাল চেনেহা চেনেহী, ঘৰে ঘৰে দেখো সুখ। ভাওনা সবা গীত ভাল পোৱা মধুৰ মুৰলী তান, দহোতাৰ কাম একেজনে কৰা চহাৰ সৰল প্ৰাণ। সৰু বস্তু এটুপ দুটুপ কৰি ডাৱৰৰ পানী পৰি ভৰি গ'ল বহল সাগৰ, কণ কণ বালিচাহি ইতে সিতে লগ লাগি সাজি দিলে ধৰণী ডাঙৰ। পল অনুপল কৰি ডাঁৰ দিন মাহ চৰি যুগ যুগ পাৰ হৈ যায়, এটি দুটি কৰি গথা মৰমৰ মাত কথা জগতক সৰহ কৰায়। অকল সুখেৰে ভৰা নহয় জানিবা ধৰা দুখো আছে সুখৰ লগত, এটি মাথো হাঁহি সৰি জগত পোহৰ কৰি সুখে ভৰা কৰিছে মৰম। সময়ৰ ঢৌৱে উটুৱাই নিয়া সেই ল'ৰালিৰ মধুৰ সময়বোৰ পুনৰবাৰ হাতেৰে চুই চোৱাৰ মানসেৰে আমাৰ এইচ অফিচিয়েলৰ এই কণমানি প্ৰয়াস শৈশৱ উভতি আকৌ এবাৰ